নমস্কাৰ আফটাৰনুন এক্সপ্ৰেছ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী আৰম্ভণিতে এক ব্ৰেকিং নিউজ ফণী ভূষণ চৌধুৰী হ'ব বিধানসভাৰ প্ৰথম অধ্যক্ষ 19 মে'ত শপত গ্ৰহণ কৰিব ফণী ভূষণ চৌধুৰীয়ে ফণী ভূষণ চৌধুৰীৰ শপত বাক্য পাঠ কৰোৱাব মুখ্য সচিবে 21 মে'ৰ পৰা তিনিদিনীয়াকৈ আৰম্ভ হ'ব বিধানসভাৰ প্ৰথমখন অধিৱেশন অধিৱেশনত নিৰ্বাচিত কৰা হ'ব বিধানসভাৰ অধ্যক্ষ আৰু উপাধ্যক্ষ অনুমান জনাইছো যে ফণী ভূষণ চৌধুৰী হ'ব বিধানসভাৰ প্ৰথম অধ্যক্ষ 19 মে'ত শপত গ্ৰহণ কৰিব ফণী ভূষণ চৌধুৰীয়ে ফণী ভূষণ চৌধুৰীক শপত বাক্য পাঠ কৰোৱাব মুখ্য সচিবে 21 মে'ৰ পৰা তিনিদিনীয়াকৈ আৰম্ভ হ'ব বিধানসভাৰ প্ৰথমখন অধিৱেশন অধিৱেশনত নিৰ্বাচিত কৰা হ'ব বিধানসভাৰ অধ্যক্ষ আৰু উপাধ্যক্ষ আৰু ইফালে ধেমাজি শোণিতপুৰ জিলাত নতুনকৈ আৰক্ষী অধীক্ষক নিযুক্তি দিয়া হৈছে ধেমাজি জিলাৰ নতুন এছ পি হৈছে ৰঞ্জন ভূঞা মাণ্ডাকাটাৰ কমাণ্ডো বেটেলিয়ানৰ অধিনায়ক হৈ আছিল ভূঞা ডক্টৰ ধনঞ্জয় পৰশুৰাম ঘানাৱতক শোণিতপুৰৰ এছ পি হিচাপে দিয়া হৈছে নিযুক্তি কংকন জ্যোতি শইকীয়াক চি আই ডিৰ এছ পি হিচাপে নিযুক্তি শিলাদিত্য চেতিয়া কাহিলিপাৰাৰ দশম এ পি বি এনৰ অধিনায়ক নিযুক্তি মুগ্ধজ্যোতি দেৱ মহন্তক মাণ্ডাকাটাৰ কমাণ্ডো বেটেলিয়ানৰ অধিনায়ক নিযুক্তি অমৃত ভূঞাক অভয়াপুৰীৰ অষ্টম এ পি বি এনৰ অধিনায়ক নিযুক্তি হৰেকৃষ্ণ নাথক মহানগৰ আৰক্ষীৰ ডি চি পি নিৰাপত্তা চোৰাংচোৱা হিচাপে নিযুক্তি দিয়া হৈছে মানৱেন্দ্ৰ দেৱৰয়ক ব্ৰহ্মপুৰৰ নৱম এ পি বি এনৰ অধিনায়ক নিযুক্তি ডক্টৰ নন্দ সিঙক মাকুমৰ ছেকেণ্ড এ পি বি এনৰ অধিনায়ক হিচাপে নিযুক্তি দিয়া হৈছে পুনৰবাৰ জনাইছো কেতবোৰ গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আমাৰ হাতলৈ ধেমাজি শোণিতপুৰ জিলাৰ নতুনকৈ আৰক্ষী অধীক্ষক নিযুক্তি দিয়া হৈছে আৰু ইতিমধ্যেই ধেমাজি জিলাৰ নতুন এছ পি হৈছে ৰঞ্জন ভূঞা মাণ্ডাকাটাৰ কমাণ্ডো বেটেলিয়ানৰ অধিনায়ক হৈ আছে ভূঞা ডক্টৰ ধনঞ্জয় পৰশুৰাম ঘনাৱতক শোণিতপুৰ এছ পি নিযুক্তি কংকনজ্যোতি শইকীয়াক চি আই ডিৰ এছ পি নিযুক্তি শিলাদিত্য চেতিয়াক কাহিলিপাৰাৰ দশম এ পি বি এনৰ অধিনায়ক নিযুক্তি মুগ্ধজ্যোতি দেৱ মহন্তক মাণ্ডাকাটাৰ কমাণ্ডো বেটেলিয়ানৰ অধিনায়ক নিযুক্তি অমৃত ভূঞাক অভয়াপুৰী অষ্টম এ পি বি এনৰ অধিনায়ক নিযুক্তি হৰেকৃষ্ণ নাথক মহানগৰ আৰক্ষী ডি চি পি নিৰাপত্তা চোৰাংচোৱা হিচাপে নিযুক্তি মানৱেন্দ্ৰ দেৱৰয়ক ব্ৰহ্মপুৰৰ নৱম এ পি বি এনৰ অধিনায়ক নিযুক্তি ডক্টৰ নন্দ সিঙক মাকুমৰ ছেকেণ্ড এ পি বি এনৰ অধিনায়ক নিযুক্তি আৰু ইফালে ছিপাঝৰ জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা কেবিনেট মন্ত্ৰী লাভ কৰাৰ পিছতে প্ৰথমবাৰৰ বাবে ছিপাঝৰ জলসম্পদ বিভাগৰ মথাউৰি পৰিদৰ্শন কৰাৰ লগতে খহনীয়া বুজ লৈছে মন্ত্ৰীগৰাকীয়ে সংগ দিছে ছিপাঝৰ নৱনিৰ্বাচিত বিধায়ক ডক্টৰ পৰমানন্দ ৰাজমহীয়ে জলসম্পদ বিভাগৰ বিষয়াক লগত লৈ মন্ত্ৰী বিধায়কে ছিপাঝৰ কুৰুৱা পাথৰী ঘাট অৰ্ধ নিৰ্মিত মথাউৰি পৰিদৰ্শন কৰাৰ লগতে কুৰুৱা কিৰিংবৰীৰ খহনীয়াৰ বুজ লয় গোটেইকেইটাৰে 90% কাম হৈছে কিন্তু আৰু অলপ কাম কৰিব লগা আছে যেনেকৈ এই নয় নদীৰ এই অংশটোত আহিছিলোঁ ইয়াতে অলপ প্ৰটেকশ্যন কৰিব লগা আছে আৰু ব্ৰহ্মপুত্ৰৰ 5 কিলোমিটাৰ মথাউৰি বনাব লগা আছে ছিপাঝৰ সমষ্টিত এই গোটেইখিনি কাম কৰিম পৰ্যায়ক্ৰমে ৰাইজক প্ৰতিশ্ৰুতি